খবর সম্পূর্ণ বিনামূলীয়া কৈ আপুনি আপোনাৰ আধাৰ কাৰ্ড আপডেট কৰক সরকারে সম্পূৰ্ণ বিনামূলীয়া কৈ আপোনাক আধাৰ কাৰ্ড আপডেট কৰাৰ সুবিধা প্ৰদান কৰিছে আৰু 14 জুনৰ ভিতৰত আপুনি আপোনাৰ আধাৰ কাৰ্ড আপডেট কৰিব লাগিব অৰ্থাৎ অন্তিম তাৰিখ এটা ধাৰ্য কৰি দিয়া হৈছে আৰু কেনেদৰে আপডেট কৰিব আপোনাৰ আধাৰ কাৰ্ড আমি হবিস্তাৰে এটো যে তথ্য লৈ অহাৰ চেষ্টা কৰিম জৰাইছো এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ যে সম্পূৰ্ণ বিনামূলীয়া কৈ আপডেট কৰক আপোনাৰ আধাৰ কাৰ্ড আপডেট কৰক বিনা মূলে কৈ আধাৰ কাৰ্ড আপডেটৰ সুবিধা প্ৰদান কৰিছে এতিয়া চৰকাৰে চৰকাৰে আপোনাৰ বাবে লৈ আহিছে এই বিশেষ সুবিধা আৰু আপোনাৰ আধাৰ কাৰ্ড আপডেটৰ সেই সুবিধা আহি পৰিছে কিয়নো অন্তিম তাৰিখ ধাৰ্য কৰি দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা 14 জুনৰ ভিতৰত আপডেট কৰিব লাগিব আপোনাৰ আধাৰ কাৰ্ড 14 জুন যদি 14 জুনৰ ভিতৰত আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ আপডেট কৰক 10 বছৰ পুৰণি সকলো আধাৰ কাৰ্ড আপডেট কৰিব লাগিব 10 বছৰ পুৰণি যদি আপোনাৰ আধাৰ কাৰ্ড হৈছে তেনেহলে আপুনি আপডেট কৰক আৰু কেনেকৈ বিনামূলীয়াকৈ অনলাইনতে আপডেট কৰিব পাৰিব আধাৰ কাৰ্ড আমি জনাবলৈ চেষ্টা কৰিম যে চৰকাৰে বিনামূলীয়াকৈ লৈ আহিছে এই সুবিধা প্ৰথমে লগইন কৰক https.uidai.gov.in এই ৱেবছাইটত আৰু তাৰ পাছত মাই আধাৰ পৰ্টেলত লগইন কৰক লগইন কৰি হেই আপডেট কৰক আৰু মাই আধাৰ পৰ্টেলত আপলোড কৰক আপোনাৰ সকলো শুদ্ধ নথিপত্ৰ আপোনাৰ সকলো শুদ্ধ নথিপত্ৰ আপুনি মাই আধাৰ পৰ্টেলত গৈ আপলোড কৰক আৰু এই পৰ্টেলত মাই আধাৰ পৰ্টেলতে বিনামূলীয়াকৈ কৰিব পাৰিব আবেদন আৰু সম্পূৰ্ণ বিনামূলীয়াকৈ এনেদৰে আপডেট কৰিব পাৰিব আপুনি আপোনাৰ আধাৰ কাৰ্ড আপডেট এটা ডাঙৰ খবৰ এই মুহূৰ্তত বিনামূলীয়াকৈ আধাৰ কাৰ্ড আপডেটৰ সুবিধা প্ৰদান কৰিছে এতিয়া চৰকাৰে এটা ৱেবছাইট দিয়া হৈছে সেই ৱেবছাইটত আপুনি কৰিব পাৰিব আবেদন জৰুৰী খবৰ এই মুহূৰ্তত আপোনাৰ বাবে আধাৰ কাৰ্ডৰ গৰাকীৰ বাবে আপোনাৰ আধাৰ কাৰ্ডৰ যদি 10 বছৰ হৈছে 10 বছৰ যদি সম্পূৰ্ণ হৈছে আপোনাৰ আধাৰ কাৰ্ডখন তেনেহলে আপুনি এতিয়াই আপডেট কৰক চৰকাৰে আপোনাক কি সুবিধা প্ৰদান কৰিছে সম্পূৰ্ণ বিনামূলীয়াকৈ আপুনি আপডেট কৰিব পাৰিব আপোনাৰ আধাৰ কাৰ্ডৰ আৰু ইয়াৰ বাবে আপুনি এটকাও দিব নালাগে অনলাইন যোগে আপুনি বিনামূলীয়াকৈ সম্পূৰ্ণ বিনামূলীয়াকৈ কৰিব পাৰিব আপডেট আৰু ইয়াৰ বাবে এটা ৱেবছাইট মুকলি কৰা হৈছে 14 জুনৰ ভিতৰত আপুনি আপডেট কৰিব লাগিব আপোনাৰ আধাৰ কাৰ্ড 10 বছৰ যদি সম্পূৰ্ণ হৈছে বা 10 বছৰ পুৰণি আধাৰ কাৰ্ডৰ গৰাকীয়ে আপোনাৰ আধাৰ কাৰ্ড আপুনি এতিয়া আপডেট কৰিব লাগিব আৰু ইয়াৰ বাবে চৰকাৰে এক বিশেষ সুবিধা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে অন্তিম তাৰিখ ধাৰ্য কৰি দিয়া হৈছে 14 জুনৰ ভিতৰত আপুনি বা আধাৰ কাৰ্ডৰ গৰাকীয়ে আপডেট কৰিব লাগিব আধাৰ কাৰ্ড আৰু প্ৰথমে লগইন কৰিব লাগিব uidai.gov.in এই ৱেবছাইট আৰু এই ৱেবছাইটত গৈ মাই আধাৰ পৰ্টেলত যাব লাগিব আপডেট কৰিব লাগিব লগইন কৰি মাই আধাৰ পৰ্টেলত গৈ আপলোড কৰিব লাগিব সকলো নথিপত্ৰ সকলো শুদ্ধ নথিপত্ৰ আপুনি দাখিল কৰক বা আপলোড কৰক আৰু তাৰ পাছতেই আপোনাৰ আধাৰ কাৰ্ড আপডেট হৈ পৰিব আৰু মাই আধাৰ পৰ্টেলত বিনামূলীয়াকৈ কৰিব পাৰিব আবেদন এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে সম্পূৰ্ণ বিনামূলীয়াকৈ আপডেট কৰিব পাৰিব আপোনাৰ আধাৰ কাৰ্ড যদিহে আপোনাৰ আধাৰ কাৰ্ডৰ বয়স 10 বছৰ সম্পূৰ্ণ হৈছে 10 বছৰ যদি সম্পূৰ্ণ কৰিছে 10 বছৰ পুৰণি আধাৰ কাৰ্ড যদি আপোনাৰ লগত আছে তেনেহলে আপুনি আপডেট কৰাটো বাঞ্ছনীয় আপুনি আপডেট কৰাটো বাধ্যতামূলক আৰু ইয়াৰ বাবে এতিয়া অন্তিম সময়সীমা ধাৰ্য কৰি দিয়া হৈছে 14 জুন 14 জুন চৰকাৰৰ তৰফৰ পৰা ধাৰ্য কৰি দিয়া হৈছে আৰু 14 জুনৰ ভিতৰতে আপুনি আপডেট কৰিব লাগিব আপোনাৰ আধাৰ কাৰ্ড আৰু অন্যথা বিকল হৈ পৰিব পাৰে আপোনাৰ আধাৰ কাৰ্ড গতিকে 10 বছৰ পুৰণি সকলো আধাৰ কাৰ্ড কৰিব লাগিব আপডেট এই কথা জনোৱা হৈছে চৰকাৰৰ তৰফৰ পৰা এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যে কেনেকৈ বিনামূলীয়াকৈ অনলাইনতে আপডেট কৰিব আপোনাৰ আধাৰ কাৰ্ড আমি জনাইছোঁ ইয়াৰ বাবে চৰকাৰে ইতিমধ্যে এটা ৱেবছাইট মুকলি কৰিছে আৰু সেই ৱেবছাইটটো আপুনি লগ ইন কৰিব লাগিব uidai.gov.in এই ৱেবছাইটটো আপুনি নোট কৰি লওক আৰু গুগলত যাওক আৰু তাৰপিছত লগ ইন কৰি মাই আধাৰ পৰ্টেলত আপুনি আপডেট কৰিব লাগিব মাই আধাৰ পৰ্টেলত গৈ আপুনি আপোনাৰ সকলো নথিপত্ৰ শুদ্ধ ৰূপত উপস্থাপন কৰক অৰ্থাৎ আপলোড কৰক শুদ্ধ নথিপত্ৰ আৰু তাৰ পাছতে আপোনাৰ বিনামূলীয়াকৈ আধাৰ কাৰ্ড আপডেট হৈ আহিব বা হৈ পৰিব গতিকে এটা অতিকে জৰুৰী খবৰ গুৰুত্বপূৰ্ণ খবৰ যিকেইগৰাকী লোকৰ 10 বছৰ সম্পূৰ্ণ হৈছে আধাৰ কাৰ্ড আৰু তেখেতসকলে এই কামটো এতিয়াই সম্পাদন কৰক সোনকালে কিয়নো ইতিমধ্যে সেই সীমা অন্তিম তাৰিখ ধাৰ্য কৰি দিয়া হৈছে বান্ধি দিয়া হৈছে 14 জুন 14 জুনৰ ভিতৰত সকলো লোকেই যিসকল লোকৰ আধাৰ কাৰ্ডৰ বয়স 10 বছৰ সম্পূৰ্ণ হৈছে বা 10 বছৰ পুৰণি আধাৰ কাৰ্ড তেখেতসকলে লৈ আছে তেখেতসকলে শীঘ্ৰে অনলাইন যোগে বিনামূলীয়াকৈ কৰিব পাৰিব আবেদন আৰু তাৰপিছতে আপোনাৰ আধাৰ কাৰ্ডৰ আপডেট সম্পূৰ্ণৰূপে নিজেই অকলেই কৰিব পাৰিব নিজৰ ঘৰতে আপোনাৰ স্মাৰ্টফোন লৈ আপুনি কৰিব পাৰিব আৰু এই সুবিধা প্ৰদান কৰা পৰিলক্ষিত হৈছে এতিয়া চৰকাৰৰ তৰফৰ পৰা